চা ইয়াতে কুয়েচনে এজোর রসিক সমীকরণ দিয়া দিছে চাওয়া এই এটা আৰু এই এটা এই দুইটা মিলি পাই এজোর রসিক সমীকরণ তেলে কুয়েশনে আমাক সুদিছে যে একে দেখি আসা নহয় এই কি মানর ক্ষেত্ৰত সমীকরণ যুঁর অসীম সংখ্যক সমাধান থাকিব এইটাই আমাক সুসেছে কুয়েশনে মানে কের বেলু লাব লাগে লাগে সেইটার ক্ষেত্ৰত এই সমীকৰণ দুটার অসীম সংখ্যক সমাধান থাকে সমীকরণ জোরর এতে চা এটা একটা কন্ডিশন আছে মানে দেখো তোমালোকক এতিয়া চোৱা এই টেবুলখনলৈ ছ' ইয়াতে সমীকৰণযোৰ যদি এ ওৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি টু ইকুৱেল চি ওৱান বাই চি টু হয় তেনেহ'লে অসীম সংখ্যক সমাধান থাকে চ' এটে কুৱেশ্যনে আমাক কৈছে যে কেৰ কি মানৰ বাবে সমীকৰণযোৰৰ অসীম সংখ্যক সমাধান থাকে তেনেহ'লে চোৱা অসীম সংখ্যক সমাধান হ'বলৈ হ'লে সমীকৰণযোৰ এইটো ফৰ্মত হ'ব লাগিব তাৰপিছতে অসীম সংখ্যক সমাধান থাকিব তেনেহ'লে এইটো ফৰ্মত আমি প্ৰথমতে নি বহুৱাই পেলাই তাৰপিছত আমি কেৰ মানটো ওলাব লাগিব এতিয়া চোৱা যেনেকুৱা মই কিতাপত দেখুৱাইছোঁ তেনেকুৱা মই লিখি লৈছোঁ চোৱা কি লিখিছোঁ ৰসিক সমীকৰণযোৰৰ অসীম সমাধান থাকিবলৈ হ'লে সমীকৰণযোৰ ইয়াতে লিখি দিওঁ সমীকৰণযোৰ চোৱা সমীকৰণযোৰ এ ওৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি টু ইকুৱেল চি ওৱান বাই চি টু ফৰ্মত থাকিব লাগিব এতিয়া চোৱা এই যে এ ওৱান এ টু বি ওৱান বি টু চি ওৱান চি টু এইবোৰ ক'ৰ পৰা ল'ম আমি এই সমীকৰণৰ পৰাই ল'ম কাৰণ আমি কৈ দিছোঁ যে সমীকৰণযোৰ এইটো ফৰ্মত থাকিব লাগিব তেনেহ'লে এইটো ফৰ্মটো সমীকৰণৰ পৰাহে আহিব তেনেহ'লে সমীকৰণৰ পৰা চোৱা প্ৰথম সমীকৰণৰ পৰা এ ওৱান বি ওৱান চি ওৱান ল'ম আৰু দ্বিতীয় সমীকৰণৰ পৰা এ টু বি টু চি টু ল'ম চোৱা ইয়াতে মই কাষতে লিখি লওঁ এ ওৱান এ ওৱান প্ৰথম সমীকৰণৰ পৰা যেনেকুৱা কৈছোঁ মই এ ওৱান বি ৱান চি ওৱান এইবোৰ প্ৰথম সমীকৰণৰ পৰা ল'ম তেনেহ'লে চোৱা এ ওৱান কিমান আছে চোৱা সমীকৰণবোৰ কি ফৰ্মত থাকে চোৱা এইটো মই ইয়াতে দেখুৱাই দিওঁ সমীকৰণবোৰ এ এক্স প্লাছ বি ৱাই প্লাছ চি ইকুৱেল জিৰ' এইটো ফৰ্মত থাকে চোৱা এক্সৰ লগতে ৱাইৰ লগত বি আৰু চি টো অকলে থাকে তেনেহ'লে চোৱা এক্সৰ লগত ইয়াতে কে আছে তেনেহ'লে এ ওৱান হ'ব কে ইয়াতে ৱাই লগত বি হয় বি ঠাইত থ্ৰী আছে যেতিয়া বি ৱান হ'ব থ্ৰী আৰু চি চি টো অকলে থাকে চোৱা তেনেহ'লে ইয়াতে চি কি আছে পুৰা এইটো গোটেইটো চ' এক্স ৱাই নাই ইয়াতে এই কে আৰু মাইনাছ থ্ৰীয়ে মিলি পেলাই এইটো তেনেহ'লে এইটো আমি লিখি দিম ইয়াতে চ' আৰু কি আছে মাইনাছ ইন টু মাইনাছ মাইনাছ ইন টু কে মাইনাছ থ্ৰী তেনেহ'লে যেনেকুৱা আছে তেনেকুৱা আনি পেলাই লিখি দিওঁ মাইনাছ ইন টু কে মাইনাছ থ্ৰী এতিয়া আমি তলৰটোৰ পৰা এ টু বি টু চি টু লিখিম সুন্দর যে লিখিস লগত এ থাকে তেনেহলে এ টু ইয়াতে হবো আৰু ৱাইৰ লগত বি থাকে যেতিয়া বি টাইট কে আছে যেতিয়া বি টু হব কে আৰু চি টু চি টু অকলে থাকে যেতিয়া মাইনাস কে আছে চি ঠাইত তেনেহলে চি টু হব মাইনাছৰ কে এতিয়া চোৱা আমি এই ফৰ্মটোত আনি পেলাই ইয়াৰ ভেলুকেইটা পুট কৰি দিওঁ চোৱা এ ওৱান এ কিমান কে ডিভাইডেড বাই এ টু এ টু কিমান টুয়েলভ ইকুৱেল বি ৱান বি ৱান থ্ৰী ডিভাইডেড বাই বি টু হৈছে কে ইকুৱেল চি ওৱান চি ওৱান হৈছে মাইনাছৰ মাইনাছ ইন টু কে মাইনাছ থ্ৰী তেনেহ'লে যেনেকুৱা আছে এনেকুৱা লিখোঁ মাইনাছ ইন টু কে মাইনাছ থ্ৰী ডিভাইডেড বাই চি টু হৈছে মাইনাছৰ কে তাৰপিছত মাইনাছ মাইনাছ কাটি দিলোঁ চ' সেইটোকেবাৰ মই ধুনীয়াকৈ লিখি দিওঁ কাৰণ ইয়াতে মাইনাছ কাটিছোঁ কাটি পেলাই যি যিটো হৈছে সেইটোকেবাৰ লিখোঁ এইখিনি যেনেকুৱা আছে তেনেকুৱা ৰাখি আছোঁ থ্ৰী বাই কে ইকুৱেল এইটো কে মাইনাছ থ্ৰী হৈ গৈছে আৰু ডিভাইডেড বাই কে হৈ গৈছে এতিয়া চোৱা কেৰমান ওলাবলৈ হ'লে আমি যিকোনো দুটাক ইকুৱেলত ৰাখি পেলাই কৰিব লাগিব এতিয়া চোৱা যিহেতু তিনিওটা ইকুৱেল তেনেহ'লে চাওঁ মই এইটো এইটোৰ ইকুৱেলত ৰাখি পেলাই এবাৰ কৰোঁ এইটো এইটোৰ ইকুৱেলত ৰাখি পেলাই এইবাৰ কৰোঁচোন প্ৰথমতে মই এইটো আৰু এইটো ইকুৱেলত ৰাখি কৰি আছোঁ চাওঁ কেৰমান কিমান ওলায় তেনেহ'লে লিখি দিওঁ এবাৰ কে ইকুৱেল কে বাই টুৱেলভ ইকুৱেল থ্ৰী বাই কে এতিয়া এইটো আমি ক্ৰছ পূৰণ কৰি দিম চোৱা কে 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 স্কুৱাৰ ইকুৱেল টুৱেলভ ইণ্টু থ্ৰী থাৰ্টি ছিক্স এতিয়া চোৱা আমি জানো এটা ছাইডৰ পৰা স্কুৱাৰ উঠালে আনটো ছাইডৰ ওপৰত প্লাছ মাইনাছ ৰুদ'ভাৰ আহে তেনেহ'লে থাৰ্টি ছিক্সৰ ওপৰত প্লাছ মাইনাছ ৰুদ'ভাৰ আহি যাব চ' ইয়াৰ পৰা স্কুৱেয়াৰ উঠাইছোঁ সেইকাৰণে এতিয়া কেটো ৰাখোঁ ইকুৱেলৰ সিচেতত প্লাছ মাইনাছ আছে প্লাছ মাইনাছ থাকক আৰু চোৱা আমি জানো স্কোৱাই ৰুটে কেঞ্চেল হয় থাৰ্টি ছিক্সক মই ছিক্স স্কোৱাই লিখিব পাৰিম কাৰণ ছিক্স ছিক্স এট থাৰ্টি ছিক্স হয় এতিয়া স্কোৱাৰ ৰুট কেঞ্চেল তেনেহ'লে কে ইকুৱেল ওলাইছে কিমান প্লাছ মাইনাছ ছিক্স এতিয়া চোৱা এই দুয়োটাক ইকুৱেলত ৰাখি পেলাই এবাৰ কে মান ওলাওচোন থ্ৰী কে থ্ৰী বাই কে ইকুৱেল কে মাইনাছ থ্ৰী ডিভাইডেড বাই কে ছ' এতিয়া ক্ৰছ পূৰণ কৰিব লাগিব থ্ৰী ইন টু কে থ্ৰী কে আৰু এইটো পূৰণ কৰিলে কি কি হ'ব চোৱা ইকুৱেলৰ ইকুৱেল দিওঁ কে ইনটু কে কে স্কুৱাৰ প্লাছে মাইনাছে মাইনাছ কে ইন্টু থ্ৰী থ্ৰী কে এতিয়া চোৱা এইটো মই চ'লভ কৰিবলৈ এটা কাম কৰোঁ মই ইয়াতে থ্ৰী কে থ্ৰী কে ৰাখোঁ আৰু সেইটো ছাইডৰ পৰা চোৱা ইয়াতো কে আছে এটাটো কে আছে তেনেহ'লে কে এটা কমন লৈ লওঁ ইয়াৰ পৰা এটা কে ওলাই আহিলে এটা কে থাকিব মাইনাছৰ মাইনাছ তাৰ পৰা কে ওলাই গ'লে অকল থ্ৰী থাকিব এতিয়া চোৱা মই এই কেটোক ইয়াতে পূৰণ হৈ আছে সেই চাইডত লৈ যাওঁ থ্ৰী থাকক কে পূরণ হলে সেই সিটত অলরেডি আছে কে ইন্টু কে মাইনাস থ্রি ই কে এটা পূরণ হয়ে আসলে এই সাইডত গেলে হরণত যাব মানে ডিভাইড হয়ে যাব এটা কে কে কাটি বাকি থাকিল কি থ্রি ইকল কে মাইনাস থ্রি এটা সামার লাগে কে ভ্যালু সেই কারণে মানে কে ক্সাইড করে লো এই প্লাস কে টু এই সাইডত আলে মাইনাস কে হয়ে যাব আর সেই সিডত মাইনাস কে মাইনাস থ্রি অলরেডি আছে প্লাস থ্রি টু সেই সিটত নিলে মাইনাস থ্রি হয়ে যাব এতিয়া মাইনাস কে রাখো আর মাইনাস থ্রি মাইনাস থ্রী সেই সিটত মাইনাসর সিক্স হৈ যাব এড কৰিলে করে এটা কেতো মাইনাস সিক্সর মাইনাস কাটি কে ইকুৱেল ওলাই গৈছে সিক্স এতিয়া চা আমি দুয়োটা ক্ষেত্রে দেখিস এই আৰু এই পুরো ইকুৱেলত ৰাখি পেলাই পাইছো প্লাস মাইনাস সিক্স আৰু এই আৰু এই ইকুৱেলত ৰাখি পেলাই পাইছো আৰু আর আৰু এটা একটা তোমালোকে কৰিব পাৰিবা যে আৰু ইউ ইকুয়াল রাখি পেলাই চাবা কিংবা সিক্সে উলাব এতিয়া চোৱা ছিক্স ওলাইছে যেতিয়া কেৰ ভেলু তেনেহ'লে আমি কৈ দিব পাৰিম কেৰ মান ছিক্সৰ ক্ষেত্ৰত সমীকৰণযোৰৰ অসীম সংখ্যক সমাধান থাকিব আমাক কুৱেশ্যনে এইটোৱে সুধিছিল ৰহি সমীকৰণযোৰৰ অসীম সংখ্যক সমাধান হ'বলৈ কেৰ মান কি হ'ব লাগে কুৱেশ্যনটো এবাৰ চাই লোৱা তেনেহ'লে আমি কেৰ মানটো ওলাইছোঁ চোৱা ইয়াতে সমীকৰণযোৰ এইটো ফৰ্মত থাকিব লাগিব যদি অসীম সংখ্যক সমাধান হয় তেনেহ'লে এইটো ফৰ্মত আমি নি পেলাই বেলু পোট কৰি পেলাই কেৰ মান এইটো ওলাইছোঁ সিক্স তেন এই সিক্সর ক্ষেত্রে কের মান সমীকরণ অসীম সংখ্যক সমাধান থাকিব তেন তলত এবার লিখি দোক এছাওয়া লিখি দিছি এতেকে মান সিক্সর ক্ষেত্র সমীকরণ যুরর অসীম সংখ্যক সমাধান থাকিব এটা চা এতে অঙ্কটা সমাপ্ত হয়েছে আশা করি তোমালে ভালদরে বুঝবা আর বুঝাত কোনো অসুবিধা হলে মোক্টত জানাবা ভিডিওটি ভাল লাগিলে লাইক এন্ড শেয়ার করে লবা চ্যানেলটি সাবস্ক্রাইব করে দিবা আর চা ভিডিওটির ডিসক্রিপশনত মানে যা চ্যাপ্টার আছে এই ক্লাছ টেনৰ মেথছৰ বুকৰ সকলোকেইটা চাপ্তাৰৰ লিংক মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম চাই ল'বা তোমালোকে থেংক ইউ